আৰু তেনেকে আমি প্ল্যান কৰি হঠাৎ প্ল্যান কৰি আনুষ্ঠানিক কৰা নাই আৰু আজি প্ৰকাশ যায় এই বাইক চলাই আছে একদম মনা মানি ইয়ো হাজলো ডবল পুনৰ স্বাগত জনাইছো আসামিজ বেকপেকাৰ নামৰ ইউটিউব চেনেল আৰু ফেসবুক পেজত বৰ্তমান সহকৰ্মী সকলৰ লগত আৰু একচুৱেলি হয় কি লোকেচনটো কি হয় কি নাই গোটেইখিনি কবলৈ চেষ্টা কৰিম এইফালে আহিলে আমাৰ প্ৰকাশ দা আৰু এইফালে আমাৰ নয়ন দা আৰু এইফালে আহিলে আমাৰ মানস ইয়ো আচলতে জোচ নাইকিয়া হৈ গৈছে হৈ গৈ থাকিব একচুৱেলি আমি আহিছোঁ এটা ৰিম'ট লোকেশ্যনত কি হয় কি নাই গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম আৰু হ'ল কি অলপ বতৰটোৱে আমাক অকণমান খেলি মেলি দিছে তো তাৰ মাজতে যিমান যি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম চ' আমি এতিয়া গৈ আছোঁ বৰভঙা যিটো আমাৰ বৰভঙা বুলি কয় ফৰেষ্ট ৰেঞ্জ যিটো এইটো মেঘালয়ৰ লগত কানেক্টেড হয় প্ৰকাশ দাই চলাইছে বাইক ৱে অন দ্য ৱে আৰু চাব পাৰে ৱেডাৰটো আজি যথেষ্ট ক্লাউডি হয় আৰু যিহেতু আজি 15 তাৰিখ হোৱাৰ কাৰণে যথেষ্ট মানুহ আৰু আমি এতিয়া গৈ আছোঁ ইটছ লাইক মেঘালয় এখন ডিঅ' এইফালে গ্লেমাৰ আৰু আমি গৈ আছোঁ এনফিল্ডত প্ৰকাশদাৰ বাহনৰ যাত্ৰা আৰু এইফালে আমাৰ নয়ন্দা আহি আছে আমি আহি পালোঁ আহি পালোঁ এটা এটা লোকেশ্যন চ' আজি চবফালে মানুহ ভিৰ আজি বহুত অলপ আগলৈ যাম এইডোখৰ নহ'ব চ' বৰ্তমানে বেলেগে কোনে সৰু এটা মটৰ ব্লগ আৰু একচুৱেলি হ'ল কি কেৰেলা গভৰ্ণমেণ্টে অলৰেডি বেন কৰিছে গোপ্ৰ' হেলমেটত ফিক্স কৰাটো তো যিমান যি পাৰোঁ এনেকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আমাৰ পিছফালে দুজন সহকৰ্মী সহপাঠী কি বুলি ক'ম আৰু এইফালে নয়ন্দা আহি আছে আৰু মানস আহি আছে আমি লাহে লাহে গৈ আছোঁ আমাৰ কোনো আনুষ্ঠানিক তেনেকৈ আমি প্লেন কৰিলোঁ হঠাৎ প্লেন কৰিলোঁ আনুষ্ঠানিক কৰা নাই আৰু আজি প্ৰকাশ দাই এই বাইক চলাই আছে এতিয়া একদম ফাটাফাটি ইয়ো হাজে জোচ প্ৰকাশ দা আজি চিকনা হৈ আছে মানে একদম আৰু এইটো ৰুটত মানুহ যথেষ্ট আহে আৰু আপোনালোকে কেতিয়াবা আহিব পাৰে বেছি দূৰ নহয় আৰু আমাৰ গুৱাহাটীৰ মানে যান্ত্ৰিকতাৰ জাক জমকতাৰ পৰা অকণমান আঁতৰিয়ে যে ইমানখিনি বস্তু আছে কোনো ভাবিব নোৱাৰে আৰু চাব পাৰে আৰু নেচাৰেল বিউটিটো যথেষ্ট ধুনীয়া আপুনি এইফালে চাব পাৰে বিশেষ ক'বলৈ তেনেকৈ একো নাই চাব পাৰে বৰষুণত তিতি একেবাৰে শেষ মানুহবিলাক আহিছিলে আমি ইয়ালৈ গৰভঙালৈ আহিছিলোঁ এইফালে প্ৰকাশ দাই নিজৰ ছেফটিটো সদায় মেইনটেইন কৰে হি ইজ অলৱেজ লাইক থাম্ছ আপ আৰু ভাৰত মাতা কি জয় বৰষুণত তিতি তিতি আছোঁ আৰু ইয়াতে ব্লগিং কৰিছোঁ কি ক'ম বেছি আমেজটো বেলেগ একেবাৰে মানুহটো তিতি একেবাৰে জুৰিলি জুপুৰা সেইফালে নয়নদাই গছ এজোপাৰ তলত আশ্ৰয় লৈছে এইফালে আমাৰ ডিউ ক'বলগীয়া বিশেষ একো নাই চ' বিশেষ একো নাই ক'বলৈ কি ক'ম উইছ ইউ অল এ ভেৰি হেপী ইণ্ডিপেণ্ডেন্স ডে' 76 ইয়াৰ্ছ আৰু হয়তো চাগে 100 বছৰটো পাম নাপাম নাজানো কিন্তু 75 বছৰটো পালোঁ ইটছ আহিছিলোঁ গড়ভঙালৈ গোটেই অৱস্থা বেয়া বৰষুণে মানসস্থিতি শেষ নয়নদা তিতি শেষ এইফালে আমাৰ প্ৰকাশ দাই নিজৰ ৰেইনকোটটো সদায় নেপাহৰে আৰু মানুহবিলাক আহি আছে তিতিবুৰি একেবাৰে শেষ কি ক'ম নিজকে ক'বলৈ আৰু মেইন কথাটো হ'ল কি যথেষ্ট ভাল লাগিল যিয়ে যি নহওক সৰু কিবা এটা দেখুৱাবলৈ চেষ্টা কৰিম আৰু গড়ভঙালৈ যদি কেতিয়াবা আহে আহিব আৰু যিহেতু মেঘালয় জোনটোত পৰে তো গতিকেলৈ কেতিয়াবা প্ৰায় বৰষুণ হোৱাৰ চান্স থাকে বিকজ ডিউৰিং দ্য মনচুন পিৰিয়ড অবভিয়াছলি আৰু আমি গোটেইখিনি ওলাইছোঁ এতিয়া উভতনি যাত্ৰা তিতি শেষ মানস এইফালে প্ৰকাশ দা এইফালে নয়ন দা যাব লাগে এই আমাৰ উভতনি যাত্ৰা নয়ন্দা আগে আগে প্ৰকাশ দা মই গৈ আছোঁ বাই বাই গড়ভঙা আমাৰ বাকী দুজন আগত গৈ আছে আৰু আমি এতিয়া গৈ পাম সেয়াই আৰু সৰু সুৰাকৈ কিবা এটা চেলিব্ৰেশ্যন কৰিবলৈ ট্ৰাই কৰিলোঁ আজাদী কা অমৃত মহোৎসৱ নিজৰে এখন ঠাই বাট অকণমান আওপতীয়া ৰিম'ট লোকেশ্যনত থকা যথেষ্ট ভাল লাগিল